চাই আছে এনিভাৰত টুৱেণ্টি ফ'ৰ পুৱাৰ বিশেষ অনুষ্ঠান প্ৰত্যাশী শিৰনামৰ সৈতে ষ্টুডিঅ'ত মই মন মই লৈ আহিছোঁ ৰাজ্যৰ কেইখনমান আগশাৰী বাতৰি কাকত এই আগশাৰী বাতৰি কাকতত মুখ্য পৃষ্ঠাত দখল কৰা বাতৰিসমূহ আপোনালোকক জনাব বিচাৰিছোঁ তাৰ পূৰ্বে আজি দুই ভাদ ঊনৈছশ ছিয়াল্লিছ শক সোমবাৰ ঊনৈছ আগষ্ট এতিয়া আহিছোঁ মুখ্য পৃষ্ঠাত দখল কৰা বাতৰিসমূহলৈ দুহেজাৰ ছাব্বিছত বিজেপিক বিদায় দিবলৈ ষ্টাৰ কেম্পেইনাৰ হ'ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কলকাতাত চিকিৎসকক ধৰ্ষণ হত্যাৰ ঘটনা ছুপ্ৰিম কোৰ্টলৈ ল'লে নিজাববীয়া গোচৰ মূল্যবৃদ্ধিৰ জুইত দপ্ত জনতা নিৰান্নব্বৈ শতাংশ সম্পত্তি আজিয়েই গৌৰৱ গগৈ নামত দিলো বিহালীত বৃহৎ ভোটৰ ব্যৱধানত বিজয়ী হ'ব বিজেপি উপ নিৰ্বাচন সাংগঠনিক সভাত মন্ত্ৰী পীযুষ বিজেপিৰ যুৱ মৰ্চাৰ সদস্য অশোক বৰ্মনৰ হত্যা গুৱাহাটীত চাঞ্চল্যকৰ এক হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে ঝাৰখণ্ডত নিৰ্বাচনৰ পূৰ্বে ইণ্ডিয়াত আঘাত প্ৰাক্তন মুখ্যমন্ত্ৰী চম্পাই চুৰেনৰ বিদ্ৰোপ পবিত্ৰ ভাদ মাহতেই ছাব্বিছৰ ৰণসীমা বজাব কংগ্ৰেছে শীৰ্ষ পদত পঞ্চল্লিছ বিশেষজ্ঞক বক্ৰপথেৰে নিযুক্তি দিব অ' বি চি এছ চি এছ টিক বঞ্চনা কৰা চৰকাৰৰ আৰু কেন্দ্ৰীয় চৰকাৰৰ বিৰুদ্ধে ৰাহুল গান্ধীৰ বিস্ফোৰক অভিযোগ উখাপন কৰা এতিয়া দেখা পোৱা গৈছে বাৰ্তা ন্যায় বিচাৰি প্ৰতিবাদকাৰীৰ ওপৰত মমতাৰ আৰক্ষীৰ লাঠিচালনা কলকাতাৰ তৰুণী চিকিৎসকৰ ধৰ্ষণ হত্যা নিজাববীয়া গোচৰ ৰুজু ছুপ্ৰিম কোৰ্টৰ পাঁচ বিধানসভা সমষ্টিৰ উপ নিৰ্বাচন এসপ্তাহৰ পাছতে মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ স্পষ্ট কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই বৰপেটাত থলুৱাক আক্ৰমণৰ সন্দেহযুক্ত নাগৰিকৰ বিদ্যুতৰ তাঁৰ সংযোগক কেন্দ্ৰ কৰি ভয়ংকৰ কাণ্ড সংঘটিত হৈছিলে বৰপেটাত শান্তনু শৰ্মাক নিলম্বন হাই কোৰ্টৰ উপ নিৰ্বাচনত মুখ্যমন্ত্ৰীৰ নেতৃত্বত বিজেপিয়ে ভাল ফলাফল লাভ কৰিব বিজেপিত কাৰোৰে মাজত বিভেদ নাই মন্ত্ৰী পিজু হাজৰিকা জনসাধাৰণৰ ক্ষতি হোৱা কাম কৰিলে একশ্যন লোৱা হ'ব হৰমিত সিং ডিব্ৰুগড় উজনিৰ পাঁচ জিলাৰ এছ পি অ' চিৰ বৈঠকত এ ডি ডি চি উপ নিৰ্বাচনৰ আসন বুজাবুজি এতিয়াও চূড়ান্ত কৰিব পৰা নাই কংগ্ৰেছে বঙাইগাঁও বিহালীক লৈ অংশীদাৰ দলৰে আলোচনা অব্যাহত তেজডিম চিমেণ্ট কাৰখানা হ'ব নিদিওঁ ছয়গাঁৱৰ গোবৰ্ধনাত বাৱন্ন ৰাজহ গাঁৱৰ জনতাই ল'লে সংকল্প হৰিনামৰ ধবনীত মুখৰ ৰাইজৰ সত্ৰ নামঘৰ পবিত্ৰ ভাদ মাহৰ প্ৰথম দিন শিৰোনাম দখল কৰা বাতৰি ইমানেই আছিলে ৰব আপুনি যে এটা অপৰাধ কৰিবলৈ গৈ আছে আপুনি জানেনে এই নাবালিকাগৰাকীক এতিয়াই বিয়াত বহোৱাটো যে এটা অপৰাধ আপুনি জানেনে অপৰাধ কেনেকৈ মোৰ ছোৱালী মোৰ কথা তুমি যিয়েই নোকোৱা ভূঞা ওঠৰ বছৰৰ তলৰ যিকোনো কন্যা বিয়া দিলেই আইনগত ভাৱে এক দণ্ডনীয় অপৰাধ বিয়া দিয়াজন যিমান দায়ী বিয়া পতাজনো সমানে দায়ী এতিয়া তাই পঢ়া শুনা কৰাৰ বয়স খেলা ধূলা কৰাৰ দিয়ক পঢ়িবলৈ দিয়ক আৰু চাব এদিন আপুনি তাইক লৈ গৌৰৱ অনুভৱ কৰিব পাৰিব এতিয়াই তাইক সংসাৰৰ বুজা দি তাইৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে মোৰ ভুল হৈ গল মাজনী মোক ক্ষমা কৰিবা শিক্ষা

অসমৰ আচলতে সংবাদ জগতত নতুনকৈ আচলতে এটি আত্মপ্ৰকাশ ঘটিছে আমাৰ নিউজ চেনেল এনি ভাৰত আৰু এনি ভাৰতৰ এটা খুব ধুনীয়া এটা অনুষ্ঠান হ'বলৈ গৈ আছে সকলোৱে জানে আমাৰ সকলোৰে মৰমৰ হাতস্ৰপ জুবিন গাৰ্গৰ গানে কি আনে আচলতে জুবিন গাৰ্গ সেই গীতৰ আধাৰত আমাৰ হিৰোদাই লিখা সেই গীতটি গানে কি আনে এই গানে কি আনে নামৰ এটি তেওঁলোকে সং সাংগীতিক ৰিয়েলিটি শ্ব' কৰিবলৈ গৈ আছে আৰু ফিফটিন আগষ্টৰ পৰা গোটেই আৰম্ভ হ'ব প্ৰথম অডিচন অসমৰ ধেমাজিত ধেমাজি জিলাত আৰম্ভ কৰিব গতিকে সমূহ যিসকল প্ৰতিভা আছে যিসকলে গান ভাল পায় যিসকলে তেওঁলোকৰ নিজৰ প্ৰতিভা আচলতে দেখুৱাব বিচাৰে এই ৰিয়েলিটি শ্ব'ত গানে কি আনে এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰক আৰু খুব ধুনীয়া আপোনালোকে সুবৰ্ণ সুযোগ লাভ কৰিব লগতে ইয়াতে পুৰস্কাৰ আছেই বিভিন্ন ধৰণৰ উপহাৰো আপোনালোকে লাভ কৰিব আৰু লগতে এগৰাকী প্ৰতিষ্ঠিত আচলতে এগৰাকী শিল্পী হিচাপে অসমৰ সাংস্কৃতিক জগত আপোনালোক প্ৰতিষ্ঠা লাভ কৰিব গতিকে গোটেই অনুষ্ঠানটোলৈ মোৰ ফালৰ পৰা শুভকামনা থাকিল আৰু লগতে এই অনুষ্ঠানটোত আপোনালোকে অংশগ্ৰহণ কৰিব আমিও আছোঁ আৰু সকলোকে আমি লগ পাম ধন্যবাদ